নমস্কার সকলকে অন্য এটা ভিডিওলে আপোনাক সকলকে স্বাগতম জানাইছো আজি আপোনাক লৈ যাম মই কারনাললে হরিয়ানার কারনাললে এখন গরু ফার্মলে ওম ডেয়ারি ফার্ম তালে আপোনাক লৈ যাম মানে মই গাড়ি লৈ যাম এটা কারনাললে জাস্ট কিডিং নহয় ভিডিওটো পঠালে যিজন কারনালর যিজন ফার্মৰ গৰাকীয়ে মোলে ভিডিওটা পঠাইছে তো আপোনাক কারণে মই তাত কেনেকুৱা কেনেকুৱা ধৰণৰ কি ধৰণৰ গরু আছে কি ধৰণৰ অর সাহেওয়াল গরু এইচএফ গরু কেনেকুৱা তার ব্রিডটো কেনেকুৱা সেইটো দেখাবলৈ আজি আপোনাক ভিডিওটা মই কারনালল লৈ গৈছো এটা নেক্সট আপোনাৰ ফুটেজ পাই আছে কারনালৰ পৰা সো বলক ভিডিওটো আৰম্ভ কৰো এনেকৈ বাহিৰৰ ফার্মবিলাক আপোনাক দেখাবলৈ পালে হসাকৈ ভাল লাগে যেহেতু ইমান দূৰলৈ যাব লাগে তো আজি মই এই ভিডিওটো তেওঁ পঠাই দিলে সেই ভিডিওটো আপোনালোকলৈ দিছোঁ আৰু যদি কোনোবাই বিচাৰে যে গৰুৰ বিষয়ে জানিবলৈ এই তলত যোগাযোগৰ নাম্বাৰটো আছে আপোনালোকে কল কৰি ল'ব প্ৰথমতে আৰম্ভ কৰোঁ সাহেওয়াল গৰুৰ কথা এই দেখিছে এইটো যিটো টাইপৰ গৰু অলপ ৰেড কালাৰৰ যিটো গৰু থাকে এইটো হ'ল সাহেওয়াল গৰু সাহেওয়াল গৰু খুব এটা ভাল ব্ৰিডৰ গৰু হয় ইয়াৰ গাখীৰ ডেইলি দিনটোৰ ভিতৰত গাখীৰ দিব পৰা কেপাচিটি 10 লিটাৰ গাখীৰ দিব পৰাৰ পৰা আৰম্ভ হয় আপ টু 20 লিটাৰলৈকে মানে এনেকুৱা আছে ছেগমেণ্টত 10, 12, 15, 16, 18, 20 আৰু এইবিলাক গৰু দামবিলাক 40,000 পৰা আৰম্ভ হয় 40, 50, 60, 80, 1 মানে 1 লাখ টকালৈকে সাহেওয়াল গৰু পোৱা যায় আৰু এই গৰুবিধ মানে মেইনলি ডিপেণ্ড কৰে মানে ডায়েবেটিছ আৰু প্ৰেগনেণ্ট আৰু সৰু ল'ৰা ছোৱালীৰ কাৰণে এই গৰু গাখীৰ বৰ ভাল এইটো মিল্ক ফেট পাৰ্চেণ্টেজ 7-8% থাকে এয়া হ'ল সাহেওয়াল গৰু আপোনালোকে কেনেকৈ চিনি পাব সাহেওয়াল গৰু বহুতে কি হয় ক্ৰছ গৰু সাহেওয়াল গৰু বুলি বিক্ৰী কৰে কিন্তু এইবিলাক চাই লওক কেনেকুৱাকৈ দেখিছেনে এইবিলাক ফিচাৰ্ছ থাকে যিবিলাকৰ কাৰণে আপোনালোকে গম পাব পাৰে বেগটো আপোনাৰ ধৰি লওক এনেকুৱাকৈ উঠা হৈ থাকে দেখিছেনে কি ধুনীয়াকৈ তো তেনেকুৱাবিলাকহে অৰিজিনেল সাহেওয়াল গৰু যিটো আপুনি ওম ডেইৰী ফাৰ্মত হাৰিয়ানাত পাব আৰু আপোনালোকে যদি বিচাৰে যোগাযোগ কৰি ল'ব তাৰপিছতে আহোঁ ধৰি লওক এইচ এফ গৰু গৰু প্ৰকাৰ আৰু এই গৰুবিধৰ মানে মিল্কিং কেপাচিটিটো বহুত বেছি মিনিমাম আপুনি 20 লিটাৰৰ পৰা আৰম্ভ হয় 20 লিটাৰৰ পৰা ডেইলি প্ৰডাকশ্যন আৰম্ভ কৰিব পাৰে এইচ এফ গৰুৱে 20 লিটাৰ গাখীৰ আহিব পাৰে 20 লিটাৰ, 25 লিটাৰ, 30 লিটাৰ, 40 লিটাৰ তেনেকুৱা বিভিন্ন মেক্সিমাম 40 লিটাৰলৈকে মানে দিনটোত প্ৰডাকশ্যন আহিব পাৰে আৰু এই গৰুবিধ মানে সাহেওয়াল গৰু আৰু এইচ এফ গৰুৰ মাজত মেইনলি ডিফাৰেঞ্চ সাহেওয়াল গৰু মানুহে মানে বাহিৰত ইউজ কৰে অকল ঘৰৰ গাখীৰৰ কাৰণে গাখীৰৰ কোৱালিটিটো যিহেতু ভাল হয় আৰু যিহেতু আমি যিটো ব্যৱসায় কৰিবৰ কাৰণে আৰম্ভ কৰিম এইচ এফ গৰুলৈ আৰম্ভ কৰিলে খুব ভাল যিহেতু ইয়াৰ প্ৰডাকশ্যনটো খুব বেছি আৰু 20 লিটাৰ পৰা 40 লিটাৰলৈকে দিনটোত প্ৰডাকশ্যন আহে অকল গাখীৰৰ প্ৰডাকশ্যনেই আহে আৰু ইয়াত গাখীৰত ফেটটো বহুত কম থাকে ফেট পাৰ্চেণ্টেজ বহুত কম সাহেওয়াল গৰুৰ গাখীৰত মানে কম্পেয়াৰ টু সাহেওয়াল গৰুত এইচ এফ গৰুত মানে ফেট গাখীৰত ফেট পাৰ্চেণ্টেজটো বহুত কম আৰু 20 লিটাৰৰ পৰা যিখিনি গৰু প্ৰডাকশ্যন ডেইলি প্ৰডাকশ্যনৰ গৰু আৰম্ভ হয় সেই গৰুবিলাকৰ দাম তাত ধৰি লওক বিভিন্ন ৰেঞ্জৰ আছে ভাল কোৱালিটিৰ লৈ পিনি ভাল হয় চ' 20 লিটাৰ মিনিমাম যদি 20-22 লিটাৰৰ ডেইলি প্ৰডাকশ্যনৰ গৰু লাগে তো সেই গৰুৰ দাম ধৰি লওক 50-60 হাজাৰ টকা পৰে তেনেকৈ 25 লিটাৰ ডেইলি প্ৰডাকশ্যনৰ গৰু লাগে 70-80 হাজাৰ পৰে 30 লিটাৰ হ'লে 90-1 লাখ পৰে 40 লিটাৰ প্ৰডাকশ্যনৰ গৰুৰ দাম 1,20,000 মানলৈকে বিভিন্ন ধৰণৰ বেলেগ বেলেগ আছে আৰু আপোনালোকে এই গৰুবিলাক কিনাৰ আগতে চাই ল'ব লাগে মেইন বস্তু হ'ল ইয়াৰ যিখন যিখন বাঁহ বুলি কওঁ সেই বাঁহখনত এইবিলাক দেখিছেনে আপোনালোকে কি ধুনীয়াকৈ কাৰ্ভ কাৰ্ভকৈ ওলাই আছে দেখিছে হীৰাবিলাক যিমান এই হীৰাবিলাক মানে ডিষ্টিংক্ট হয় সেই ডিষ্টিংক্ট হীৰাবিলাকৰ কাৰণে প্ৰডাকশ্যনটো খুব বেছি ভাল হয় সেনেকুৱা হ'ব লাগে এই গৰুবিলাক আপোনালোকে দেখা পাব চাওক গাখীৰৰ গৰু এজন ল'বলৈ গ'লে আপোনালোকে যিহেতু বাৰু ভাবে যদি ল'ম বুলি কাৰণলৈ এনেকৈ আছে কিমান ডাঙৰ হয় উহৰাটো গাখীৰৰ যিটো বাট সেইখিনি কিমান ডাঙৰ চ' আপোনালোকে যদি কেনেবাকৈ গৈ চাই ল'ব যদি বিচাৰে ল'বলৈ তাত গৈ ধৰি লওক গাখীৰ খীৰাই চাব দিনটোত কিমান প্ৰডাকশ্যন আহে কেনেকুৱা আহে গোটেইখিনি চাই মেলি আপোনালোকে ডিচাইড কৰিব আৰু মই তলত যোগাযোগৰ নাম্বাৰটো দিয়ে দিছোঁ যদি বিচাৰে আপোনালোকে যোগাযোগ কৰিব যিহেতু ইমান দূৰলৈ গৈ এটা গৰুৰ বিষয়ে মই একচুৱেলি আগতে গৰু এটা ভিডিঅ' কৰিছিলোঁ খুব মানুহে গৰুৰ কাৰণে খুব বিচাৰি মোক কল কৰে চ' আজি পালোঁ যে ধুনীয়াকৈ ওম ডেইৰী ফাৰ্মৰ গৰাকীৰ লগত যোগাযোগ কৰিলোঁ তেখেতেও ক'লে যে হয় মই ভিডিঅ'খিনি পঠাই দিছোঁ মানুহৰ কাৰণে সুবিধা হ'ব অকণমান কোনোবাই যদি বিচাৰি আছে চ' সেই তেনেকৈ আৰম্ভ কৰিলোঁ তেওঁলোকৰ ফাৰ্মখন দেখিছেনে কিমান ডাঙৰকৈ ৰাখিছে বহুতেতো মেটত ৰাখে আৰু তেওঁলোকে মানে হাৰিয়ানা ছাইডৰ বস্তুবিলাক দেখাই কিয় ভাল লাগে বহুত অত্যাধুনিক টেকন'লজি তেওঁলোকে ইউজ কৰে চ' এতিয়া গাখীৰ খীৰাবলৈ তেওঁলোকে দেখিছেনে যিটো যন্ত্ৰ ইউজ কৰিছে এইটো গাখীৰৰ আপোনাৰ এনেকৈ লগাই দিলে হ'ল আৰু ডাইৰেক্ট মিল্কৰ প্ৰডাকশ্যন আহি যায় আৰু একো মানে আপোনাৰ টেনশ্যন নাই 30 লিটাৰ, 40 লিটাৰ গাখীৰ খীৰাবলৈ এনেকৈ আপুনি লগাই দিয়ক আৰু ধুনীয়াকৈ প্ৰডাকশ্যন আহি থাকে আৰু তেনেকৈ দুটা প্ৰচেছতো কৰিব পাৰে তাকে সেইটো দেখাইছে যে এনেকৈও কৰিব পাৰে আপোনালোকে এনেকুৱা নকৰি ইফালে এজনে দেখিছেনে কি ধুনীয়াকৈ ইভাগে খীৰাই আছে তেনেকুৱাকৈ আপোনালোকে কৰিব পাৰে আৰু এই যিকোনো ফাৰ্মিং লাইনৰ ক্ষেত্ৰত কিয় ডেইলি প্ৰডাকশ্যনৰ বস্তু এটা লাগে তো গাখীৰ যদি আমাৰ ওচৰত থাকে গাখীৰৰ ডিমাণ্ড কেতিয়াও কম নহয় গাখীৰ আপুনি ডিমাণ্ড হোটেল এখনত কিমান গাখীৰ লাগে দিনটোত এটা এৰিয়াত বহুত গাখীৰ লাগে ধৰি লওক এনেকৈ হোটেলৰ লগত যোগাযোগ কৰি ল'লে যোগাযোগ কৰি আপোনালোকে ডেইলি গাখীৰ চাপ্লাই কৰিব পাৰিব আপোনালোকে যদি বিচাৰে ব্যৱসায়টো আৰম্ভ কৰিবলৈ চ' এতিয়া আমি আহি পাই গ'লোঁ কৰ্ণালৰ পৰা
সো এতিয়া আমি আহি পালোঁ কৰ্ণালৰ পৰা। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে ডেফিনেটলি শ্বেয়াৰ কৰিবলৈ নাপাহৰিব বন্ধুবৰ্গৰ মাজত। আৰু যদি কোনোবাই বিচাৰে যে গৰু ফাৰ্মিঙৰ ক্ষেত্ৰত যদি কিবা বিচাৰিছে এই তলৰ নাম্বাৰটো যোগাযোগ কৰক, তেওঁলোকে আপোনালোকক সহায় কৰি দিব, গোটেই ইনফৰ্মেশ্যনখিনি আপোনালোকক দিব, কেনেকুৱা কি ব্ৰিডৰ ল'ব লাগে, কেনেকুৱা ক্ৰছ ব্ৰিড কি কথা, কাৰণ মই ভিডিঅ'টোতে গোটেইখিনি কথা কোৱা সম্ভৱ নহয়। তেখেতৰ লগত যোগাযোগ কৰিব, নাম্বাৰটো তলত দি থোৱা আছেই, আপোনালোকে পাইছে। আৰু যদি বিচাৰে যে কোনোবাই ল'ব বিচাৰে তেওঁৰ পৰা, তেওঁলোকৰ লগত যোগাযোগ কৰি ল'ব আৰু গৈ পিনি চাই ল'ব হা। মানে যিকোনো প্ৰডাক্ট এটা লোৱাৰ আগত নিজে চাই লোৱাটো নিজৰ কৰ্তব্য, আপোনালোকে গম পাইছে মই কি ক'ব বিচাৰিছোঁ। আপোনালোকে যোগাযোগ কৰক, চাওক, চাই মেলি আপোনালোকে লওক। চ' এয়াই আছিল আজিৰ ভিডিঅ'। আপোনালোকে কমেণ্ট এটা কৰিব কেনেকুৱা পালে ভিডিঅ'টো আৰু বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিব। আৰু যদি ইউটিউবত চাই আছে ডেফিনেটলি ছাবস্ক্ৰাইব কৰি যাব নাপাহৰিব। এনেকুৱা আৰু ফাৰ্মিং লাইনৰ ভিডিঅ' বা যিকোনো লাইনৰ ভিডিঅ'ৰ বাবে ছাবস্ক্ৰাইব এটা কৰি দিব। কিন্তু ছাবস্ক্ৰাইব কৰিলে কৰি দিব লাগে, কিয়, আপোনালোকে ন'টিফিকেশ্যনটো পাই থাকিব, কাৰণ মই ভিডিঅ' দিলেই, কাৰণ দি থকা হয় ভিডিঅ'। আৰু যদি ফেচবুকত চাই আছে ওপৰতে ফ'ল' বটন আছে, ফ'ল' কৰি দিব আৰু এটা শ্বেয়াৰ কৰিব ফেচবুকত। ধন্যবাদ, থেংক ইউ, বাই বাই।